নমস্কাৰ মই মনমিয়া মুৰাণী দেৱী দিলোঁ সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ নিশ্চয় সকলো ভালে আছে আৰু ভালে কুশলে থাকক সদায় তাকে কামনা কৰোঁ আজি কিটচেনতে ষ্টাৰ্ট কৰিলোঁ আৰু কি বনাওঁ ভিডিঅ'টো সেইফালে চাব আপোনালোকে সকলোকে মই অশেষ ধন্যবাদ জনাইছোঁ কাৰণ মোক ইমান মৰম ছাপৰ্ট কৰাৰ বাবে ইমানখিনি আগুৱাই নিয়াৰ বাবে সকলোকে আৰু মই কণ্টিনিউ ভিডিঅ' দিব পৰা নাই সেইবাবে দুখিত হলেও চেষ্টা কৰিম বুলি ভাবিছোঁ আপোনালোকে ভিডিঅ'বিলাক চাই যাব মই নাই দিয়া বুলি নোচোৱাকৈ নাথাকিব হয়তো কেইবাদিনৰ মূৰতো মই দিবলৈ চেষ্টা কৰিম কাৰণ অকণমান এডিট কৰোঁতে টাইম লাগে যিহেতু ৰেকৰ্ড কৰোঁ এডিট কৰোঁতেও সময় লাগে সেইবাবে মই ভিডিঅ'বিলাক দিব পৰা নাই আৰু ৰেকৰ্ডো তেনেকৈ আগতে মই যেনেকৈ ৰেকৰ্ড কৰিছিলোঁ তেনেকৈ মই এতিয়াও কৰিব পৰা হোৱাই নাই যেতিয়া পাৰিম মই নিশ্চয় কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম আৰু ইমানেই সকলোকে আকৌ এবাৰ ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'বিলাক চাই যাব এনেদৰে মৰম দি যাব আৰু আজি মোৰ কিটচেনত কি আছে আপোনালোকে ভিডিঅ'টো সেইকালৈকে চাই যাব আজি মই আপোনালোকৰ বাবে এটা পিঠা ৰেচিপি আগবঢ়াইছোঁ খুবেই সুন্দৰ হয় আৰু টেষ্টিও হয় আপোনালোকে ট্ৰাই কৰিব পাৰে যদি নাজানে এই ৰেচিপিটো আৰু তাৰ বাবে মই এখন তাৱা পাতি ললোঁ ইয়াতে দিলোঁ গুড় আৰু নাৰিকল আপোনালোকে যেনেদৰে নাৰিকলৰ লাড়ু বনাবলৈ লয় তেনেদৰে কৰিলে হয় আমি যিহেতু চেনি ব্যৱহাৰ কৰোঁ মই ইয়াত গুড় ব্যৱহাৰ কৰিছোঁ সেইটো পদ্ধতিত কৰিলে হয় আৰু আনফালে মই এখন কেৰাহীত পানী আৰু চেনি 4 চামুচ দি ললোঁ এইখিনি উতল অহাত মই ইয়াতে দিছোঁ চুজি দি দিছোঁ মই আৰু এতিয়া চুজিখিনি ভালদৰে লৰাই দিম আৰু অট'মেটিক পানীখিনি শুহিয়ে লয় চুজিখিনিয়ে লগালগ শুকাই যায় এয়া দেখিছে খুব সুন্দৰ ধুনীয়াকৈ শুকাই গ'ল আৰু এতিয়া মই এইখিনি এখন কাঁহীত কাঢ়ি লৈছোঁ আৰু লগতে অলপ দিছোঁ ময়দা যোগ কৰিছোঁ আৰু এইখিনি মই ভালদৰে মঠি এটা ডো প্ৰস্তুত কৰিম এয়া দেখিছে ইয়াতে অলপ মই ৰিফাইন তেল দি দিছোঁ যাতে হাতত লাগি নধৰে সেইবাবে মই ৰিফাইন তেল দি দিছোঁ আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে আৰু এতিয়া মই এটা এটাকৈ এনেদৰে মই দেখাই দিছোঁ শ্বেপটো এনেদৰে মই এটা এটাকৈ পিঠা বনাই যাম মাজতে মই যিখিনি গুড় আৰু নাৰিকল দি ভাজি ৰাখিছিলোঁ সেইখিনি মই ভৰাই ভৰাই দিছোঁ ষ্টাফিংখিনি একেবাৰে ইজি প্ৰচেছ হয় আপোনালোকে আমি যেনেদৰে তেলপিঠাটো যিটো শ্বেপ দিওঁ সেইটো শ্বেপ দিব পাৰে আৰু যদি এই পিঠাটোত কেনেবাকৈ বাট থাকে কেনেবাকৈ পিঠাটো ভাল নহয় সেইবাবে ভালদৰে বন্ধ কৰিবলৈ ষ্টাফিংখিনি দিয়াৰ পাছত বন্ধ কৰিবলৈ চেষ্টা কৰিব আৰু এয়া দেখিছে মই কেনেদৰে কৰিছোঁ আপোনালোকে মন কৰিব আৰু এইখিনি গৰমে গৰমে আপোনালোকে কৰিবলৈ চেষ্টা কৰিব বৰ বেছিও নহয় ঠাণ্ডা হ'বলৈতো দিবই লাগিব বেছি গৰমে কৰিলেও হাতখন পৰিব সেইবাবে আৰু ঠাণ্ডা হৈ গ'লে অকণমান প্ৰব্লেম হয় বনোৱাত সেইবাবে কৈছোঁ আৰু মই এনেদৰে গোটেইখিনি পিঠা ৰেডি কৰি ল'ম এয়া দেখিছে খুব সুন্দৰ হয় পিঠাখিনি দেখিয়ে কিবা এটা ভাল লাগি যায় আৰু এইখিনি দেখিছে মই সকলোখিনি ৰেডি কৰি ল'লোঁ এতিয়া এইখিনি আৰু আনফালে মই এখন কেৰাহী পাতি লৈছোঁ ইয়াতে দিছোঁ ৰিফাইন তেল ইয়াতে মই ৰিফাইন তেল দি দিছোঁ আৰু আনফালে পাতি ললোঁ এয়া যিখিনি চিৰাপ প্ৰয়োজন হ'ব এই পিঠাটোত তাৰ বাবে মই পানী দিছোঁ চচাখনত আৰু অলপ নহয় অলপ সৰহকৈ চেনিটো ব্যৱহাৰ কৰিব লাগিব ইয়াতে আৰু এইফালে মই তেলখিনি অলৰেডি গৰম হৈ গৈছে ইয়াতে দি দিছোঁ পিঠা আৰু ৰঙচুৱাকৈ ভাজিব লাগিব পিঠাটো খুব সুন্দৰ হয় যদি কালাৰটো খুব ধুনীয়া আহে খাবলৈও ভাল হয় আৰু দেখিবলৈও ভাল হয় আৰু মই এনেদৰে গোটেইকেইটা পিঠা ভালদৰে লৰাই লৰাই ভাজি ল'ম আপোনালোকে এটা কথা মন কৰিব ঘপককৈ এই পিঠাটো কি হয় জ্বলি যোৱা চান্স থাকে সেইবাবে ঘনে ঘনে লৰাই থাকিব আৰু গেছটো কমাই ৰাখিব এয়া দেখিছে মোৰ হৈ গৈছে পিঠা খুব সুন্দৰ মই এখন থালত নমাই লৈছোঁ আৰু আনফালে যিখিনি চিৰাপ ৰেডি কৰিছিলোঁ এইখিনি উতলিলে মই অলৰেডি গেছটো কমাই ৰাখিছোঁ সেইবাবে আৰু ইয়াতে যিকেইটা পিঠা হৈ গৈছিলে মই ইয়াতে দি দিছোঁ এতিয়া যেনেদৰে আমি ৰসগোল্লা লালমোহন বনাওঁ তেনেদৰে সেইটো প্ৰচেছে হয় লাষ্টৰখিনি পিঠাখিনি মই দুঘণ্টাৰ বাবে যিখিনি চেনি চিৰাপ আছিলে তাতে মই ডুবাই ৰাখিম তাৰ পাছতহে আমি খাব পাৰিম